নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ আন এটি ভিডিঅ' লৈ আপোনালোকৰ আগলৈ আহিছোঁ আজি বগনভেলিয়াৰ বিষয়ে কৈ যাম এই বগনভেলীয়া ফুলটো বৰ সুন্দৰ নহয় জানো এই ফুলটো ফুলিবৰ কাৰণে গোটেই গছজোপা ফুলেৰে ভৰ্তি হৈ থাকিবৰ কাৰণে কেইটামান যত্ন ল'ব লাগিব সেই যত্নকেইটা মই কি ধৰণে লৈছোঁ তাকে আপোনালোকৰ আগত দেখুৱাবলৈ লৈছোঁ ভিডিঅ'টো সেইদৰে আপোনালোকে প্ৰথমৰ পৰা শেষলৈ চাই যেন বগনভেলীয়া ফুলাৰ আগমুহূৰ্তত মানে ফুলাৰ এমাহমানৰ আগত এইদৰে মই পাতবোৰ ছিঙি দিছোঁ এয়া মই পাতবোৰ ছিঙি দিছোঁ ছিঙাৰ পাছত এই পাতৰ গুৰিয়ে গুৰিয়ে যিবোৰ ঠাইত মই পাত ছিঙি দিছোঁ তাতে আকৌ ফুল আহিব কাৰণ ছিজনৰ সময়ত পাতবোৰৰ ঠাইত ফুলহে আহে সেইকাৰণে পাতবোৰ এইদৰে ছিঙি দিলে বহুত সুন্দৰকৈ ফুলে যদি আপোনালোকে পাতবোৰ ছিঙিবলৈ টান পায় কেঁচি এখনে পাতৰ আগটো কাটি দিব মই ইয়াত দেখুওৱা নাই অৱশ্যে মই আগত কেইটামান তেনেকুৱাই কৰিলোঁ আৰু এয়া দেখিছে মই য'ত পাতবোৰ ছিঙি দিছিলোঁ তাতে নতুনকৈ এয়া কুঁহ আহিছে ফুলৰ কুঁহিবিলাক মেলিছে এয়া গাঁঠিয়ে গাঁঠিয়ে যিবোৰ পাতবোৰ গাঁঠি লাগি আছিলে তাৰ গাঁঠিতে আকৌ নতুন নতুনকৈ ফুল আহিছে ইয়াৰ ফুল ফুলিছেই এইবোৰ পাতবোৰ মই এইদৰে ছিঙি দিছোঁ দুই এখিলা আছে আৰু পাত সম্পূৰ্ণ পাতটো ছিঙি দিলে গছজোপাই খাদ্য তৈয়াৰ কৰিবলৈ অসুবিধা হ'ব সেইটো কাৰণে পাত অলপ ৰাখিব একেবাৰে সম্পূৰ্ণ পাতবোৰ ছিঙি নেপেলাব এয়া ফুলিছে কি সুন্দৰকৈ এয়া মই পাত চিঙা গছবোৰ দেখিছে য'ত য'ত মই ছিঙিছিলোঁ ততে মানে ফুলটো আহিছে আৰু পৰাপক্ষ ৰ'দত তিনি চাৰি ঘণ্টা ৰাখিব পাৰিলে শুকান গোবৰ দিব শুকান গোবৰটো বৰ ধুনীয়া কাম কৰে কিন্তু শুকান গোবৰ ফুলাৰ দুমাহমানৰ আগত দিব মানে শ্ল' ফাৰ্টিলাইজাৰ নিচিনা কাম কৰে বহুত শ্ল'লি কৰে মানে লাহে লাহে কৰে সেইটো কাৰণে শুকান গোবৰটো ফুলিবৰ মুহূৰ্তত বোলে এসপ্তাহমান আগত দিলেও ফুলিব সেইটো নহয় এমাহমানৰ আগত বা দুমাহমানৰ আগত দিব পাৰিলে লিকুইড সাৰ দিব মই লিকুইড সাৰ প্ৰয়োগ কৰোঁ আৰু মই নিজে ঘৰতে লিকুইড সাৰ প্ৰস্তুত কৰিছিলোঁ আৰু সেই ভিডিঅ'টো মই আগৰ ভিডিঅ'বিলাকত দিয়া আছে মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিলে পাব আৰু ধন্যবাদ থাকিল